আৰু স্থানীয় সৰু মেচাই বৰ মেচাই কপাতুলি দৰপতা আৰু চেঙেজান গাঁৱৰ ৰাইজৰ উদ্যোগত আমি নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বাতিলৰ দাবীত আজি আমি যি বিশাল প্ৰতিবাদী সমদল আমি বাহি কৰিছোঁ। আমি এই প্ৰতিবাদী সমদৰ যোগেদি আজি অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু ভাৰত চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমি আজি এই প্ৰতিবাদী সমদলৰ যোগেদি আমি সকীয়াই দিব বিচাৰিছোঁ যে যিখন নাগৰিকত্ব সমন্বয় বিধেয়ক 2016 অসমত যি স্থাপন আইন তেখেতলোকে জাবি দিব বিচাৰিছে, এই আইনখন কিন্তু তেখেতলোকে খুব কম দিনৰ ভিতৰত যদি তেখেতলোকে বাতিল নকৰে তেতিয়া কিন্তু আমি অসমত অসমীয়া হিচাপে কিন্তু আমি ইয়াতকৈ তীব্ৰ আন্দোলন আমি গঢ়ি তুলিব বাধ্য হ'ম। আৰু আমি তেখেতলোকে এটা কথা আমি সকীয়াই দিব বিচাৰিছোঁ, অহা 31 জানুৱাৰী যি বিশেষ অধিৱেশন, এই বিশেষ অধিৱেশনত যদি তেখেতলোকে এই বিধেয়কক লৈ জাপি বিধেয়কখনক লৈ তেখেতলোকে যদি দাবী উত্থাপন কৰে তেতিয়া কিন্তু আমি অসমীয়া হিচাপে ইয়াত গৈ তীব্ৰভাৱে আমি জংকী আন্দোলন ল'বলৈ কিন্তু বাধ্য হ'ম। স্থানীয় প্ৰতিবাদী সমদল কাৰ্যসূচীৰ পৰা আমি স্থানীয় বিধায়ক বলিন চেটিয়াক আমি অনুৰোধ জনাইছোঁ, তেখেতক আমি বাৰম্বাৰ অনুৰোধ জনাইছোঁ আৰু আজিও এই মঞ্চৰ পৰা আমি অনুৰোধ জনাব বিচাৰিছোঁ যে তেখেতে কিয় আজি নিমাত, তেখেতে কিয় আজি মানে অসমৰ এজন ভূমিপুত্ৰ চলোৱা জনগোষ্ঠীৰ প্ৰতিনিধি হৈ কিয় আজি তেখেতে নিমাত। আমি এই মঞ্চৰ পৰা তেখেতলোক আমি সকীয়াই দিব বিচাৰিছোঁ, যদি বিধেয়কখনৰ বিৰুদ্ধে যদি তেখেতে আহিবলগীয়া দিন যদি সম্পূৰ্ণ এই স্থিতি মতামত দাঙি ধৰে তেখেতক কিন্তু আগন্তুক আমি লোকসভা নিৰ্বাচনতে হওক বা বিধানসভা নিৰ্বাচনে হওক তাৰ প্ৰতিফল কিন্তু আমি দিবলৈ আমি বাধ্য হৈ আছোঁ।